ইছান ফিন একাডেমিলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 21 মাৰ্চৰ কাৰণে। যোৱা ভিডিঅ'টোত আমি এটা কথা জনাইছিলোঁ যে মাৰ্কেটে যদি 23,050 ওপৰলৈ 23,050 মানত খুলি দিয়ে তেনেহ'লে বুলছৰ কাৰণে বহুত দিগদাৰ হ'ব। গোটেই প্লেনটো বুজাইছিলোঁ বোলে কি হ'ব পাৰে, কেনেকুৱা হ'ব পাৰে, কাৰ কি পজিশ্যন কি হ'ব এইবোৰ চব জনোৱা আছিল। এইটো খুলিছে, খুলি পেলাই আজিকালি অপাৰেটৰৰ এটা কি আছে বুদ্ধি আছে, ইহঁতে অপাৰেটৰ যিহেতু ডমিনেটেড হৈ আছে গতিকে মাৰ্কেটে প্ৰথমবাৰ অলপমান তলত পেলাইছিল, বাট এগেইন 23,050 যিহেতু খুলিছে চ' দে আৰ অলমষ্ট ট্ৰেপড। চ' কিছুমানে অলপ ট্ৰাই কৰিছিল মাৰ্কেটখন তলত পেলাবৰ কাৰণে, বাট এগেইন ইমানখিনি কল ৰাইটাৰ আছে চ' নোৱাৰে। লাষ্টত মাৰ্কেট প্ৰত্যেকবাৰে স্পাইক মাৰি আছিল। আজি মই গম পাই গৈছোঁ স্পাইক মাৰি আছিল মানে দে আৰ ইন এ বেড চিটুৱেশ্যন, লাইক শ্বৰ্টছ যিটো কল ৰাইটাৰ যিবোৰ আছিল সেইবোৰ অলৰেডি বেয়া পজিশ্যনত আছে। যোৱাকালি কি জনাইছিলোঁ, যদি শ্বৰ্ট কাভাৰিং হয় তেনেহ'লে 170লৈকে যাব পাৰে, কাৰণ মই এটা কেলকুলেশ্যন কৰি দিছিলোঁ অপশ্যন চেইন চাই পেলাই, ক'ত মানে যদি 100 পইণ্ট চেইন হয় তেনেহ'লে অপশ্যন প্ৰাইচ কিমান শ্বুট হ'ব আৰু তাৰ ওপৰত 50-60 প্ৰাইচ লিৱে দি পেলাই এৰাউণ্ড 170 কথা জনাইছিলোঁ। চ' 23,050লৈকে এনেকৈ ৰাখি লাষ্টত তেওঁলোকে হাত দাঙি দিছে। হাত দাঙি দি পেলাই এই গোটেইখিনি শ্বৰ্ট কাভাৰিং মুভ, ঠিক আছে। কিছুমান বস্তু থাকে সেইবোৰ ইন লাইভ মাৰ্কেটতহে চাব পাৰি, মানে আগতে জনাব নোৱাৰি কেনেকুৱা কি চলি আছিল, কেণ্ডেল কেনেকৈ বনাই আছিল বা কাৰ কি ক্ষতি আছিল, সেইবোৰ দেখা পাই আমি গম পাইছিলোঁ যে ডাঙৰ কেণ্ডেল আহি আছে আজি। চ' ইটছ এ বিগ কেণ্ডেল, কিন্তু 170লৈকে গ'ল। তাৰ পিছৰখিনি যিখিনি আহিল ন, সেইটো এক্সেচিভ আছিল। এইখিনি যিটো মানে আচল ট্ৰিগাৰ এইখিনিৰ পৰা হৈছে। এবাৰ যোৱাৰ লগে লগে যিবোৰ তলত আহিছিল ন, তলত আহোঁতে কি হৈ গ'ল মানে সিহঁতে হাত দাঙি দিছে, মানে যিমান শ্বৰ্ট আছে চব এক্সিট মাৰিলে, সেইটোৱে চব পাম্প কৰি দিছে। ইমানখিনি 170 অহাৰ পিছতো তেওঁলোকৰ অৱস্থা ইমানেই বেয়া, লাষ্টলৈকে গৈ 215 উঠাই দিছে। মই এইখিনিৰ পিছতে মই গম পাই গৈছোঁ, এইটো হোৱাৰ পিছত যেতিয়া এইখিনি যাব ধৰিছে ন, তেতিয়া মই গম পাইছোঁ এইটো একচুৱেল মানে ৰেলী নহয়, মানে ফচুৱা মানে ট্ৰেডাৰৰ পজিশ্যন হয়। চ' মই এইখিনি মানতে শ্বৰ্টছ ষ্টাৰ্ট কৰি দিছোঁ। শ্বৰ্ট মানে অপশ্যনত পুট বাই কৰা ষ্টাৰ্ট কৰি দিছোঁ। কালিলৈকে চাওঁ কি হয়, কাৰণ এই যিমানখিনি এই 90ৰ পৰা যিটো মুভমেণ্ট ন, এইটো একদম ফচি যোৱা ট্ৰেডাৰৰ পজিশ্যন। চ' এইটো তাৰ এডভান্টেজটো ল'ব লাগিব, ৰাইট, কাৰণ আমি এইবোৰ বস্তু চাই পেলাই মানে পজিশ্যন জনাওঁ। চ' কালি যি হয় হ'ব, শ্বৰ্ট লৈ গৈছোঁ। গেপ আপ যদি অলপমান খোলে ন, তেনেহ'লে আৰু অলপমান কিনি পেলাই থৈ দিম, কি ঠিক ছেকেণ্ড হাফলৈকে কালি আহিও যাব পাৰে, ইমানখিনিলৈকে আহি যাব পাৰে 23,050, কাৰণ এই গোটেইখিনি ট্ৰেপ হোৱা পজিশ্যন। চ' জেনেৰেলি এইবোৰ তলত আহি যায়। মিড কেপটো তলত আহে। মিড কেপত কি হৈছে, এইবোৰ যিবোৰ আজি শ্বৰ্ট কাভাৰিং হৈছিল ন, তাৰ কাৰণে কি হ'ল, তেওঁলোকৰ পৰ্টফলিঅ'ৰ পৰা ষ্টকবোৰ চেল কৰিছে আৰু অলপমান প্ৰফিট বুকিঙো আহিছে। বেংক নিফটি একচুৱেলি 50,000ৰ ওপৰত গৈছে। একচুৱেলি বেংক নিফটিত হৈছে কি জানে, এইটো যিটো মানে ইয়াতে যিবোৰ মই যোৱাকালি আগতো জনাইছোঁ, এইটো ইমানখিনিত এনেকুৱা যিটো বনাইছিল, তেতিয়া ইনফেক্ট মই নিজে ভাবি লৈছোঁ যে এইটো শ্বৰ্টে হৈ যাব বুলি। চ' শ্বৰ্টছ বহুত হৈছিল, তাৰপিছত ট্ৰেপ হৈ পেলাই এনেকুৱা বিলাক হৈছে। একচুৱেলি ইমান যাব লগা নাছিল। আজিৰ দিনটো আৰু অলপমান এক্সেচিভে হৈ গৈছে। এইটো ফেক্টৰ ইন হৈ যাব, কাৰণ গেপ আপ আছিল কাৰণে যোনে 49,500টো শ্বৰ্ট কৰিছিল ন, তেওঁলোকৰ ট্ৰেপ হৈছে। ইটছ এ পিয়'ৰ মানে ইটছ এ ডমিনো ৰিপল ইফেক্ট বুলি যিটো কয় ন, এটা মানে কি কয়, এখন চাইকেল পেলাই দিলে সেই চাইকেলৰ লানিটো একদম পৰি যায়। চ' এই শ্বৰ্টৰ গোটেই চেইনখন মানে পৰি গৈ আছে। চ' তাৰ কাৰণে এইটো হৈ আছে। এগেইন এইটো আহিব এদিন মানে কি কালি আহি যাব পাৰে, কাৰণ কালি বেছি কোনো এডভাঞ্চাৰাছ নহ'ব মাৰ্কেটত। আৰু যদি গ্ল'বেল মাৰ্কেট যদি অলপো ডাউন দেখাই দিয়ে তেনেহ'লে কি হ'ব, বোধহয় বেংক নিফটি এবাৰ শ্বাৰ্প ফল এটা দিব পাৰে। শ্বাৰ্প ফল কিমানলৈকে, আজি 360 পইণ্ট ওপৰত যোৱা কোনো মিনিং নাছিল। এটলিষ্ট 500 পইণ্টছৰ ফল আহিব পাৰে মাৰ্কেটত, এটলিষ্ট বেংক নিফটিত। বেংক নিফটিত আহিলে নিফটিটো আহিব পাৰে।
এৰাউণ্ড 100 পইণ্টছ মানৰ ফল আহিব পাৰে। সেইটো কি হয়, যদি কালি ফ্লেটো খুলি দিয়ে ন, ফ্লেট খোলাৰ চান্স বহুতেই বেছি। ফ্লেট খোলাৰ লগে লগে অলপমান বোধহয় ওপৰ যাব পাৰে, গৈ পেলাই লাষ্টত পেলাই দিব যেন এনেকুৱা এটা ফিল আহি আছে। মিড কেপৰ চিটুৱেশ্যনটো সিমান এটা ভাল নহয়। মিড কেপত আজি এবাৰ ল' আহিছিল, চ' এইটোতো টাচ কৰিব আহিবই, আৰু অলপ তলতো যাব পাৰে, কাৰণ মিড কেপ সদায় অলপমান এক্সেচিভ মুভমেণ্ট দি দিয়ে। কালি যদি মিড কেপ তলত পৰি ৰিকভাৰী নলয়, তেনেহ'লে কিন্তু মিড কেপত অলপমান দিগদাৰ আছে। আৰু মোৰ লাগি আছে মিড কেপত প্ৰব্লেমটো কি হ'ব, একেই মানে পৰ্টফলিঅ' নাবাঢ়িব, কিন্তু এই ইণ্ডেক্স ওপৰত গৈ থাকিব, তেনেকুৱা এটা হোৱা চান্স আছে। বাট কালি তলত পৰি পেলাই কিন্তু ৰিকভাৰী আহিব লাগিব মিড কেপত। ৰাতিপুৱা আজি মই যদি পজিশ্যনৰ কথা জনাওঁ, তেনেহ'লে মিড কেপত মই এৰাউণ্ড 45,000 প্ৰফিট লৈছিলোঁ। তাৰপিছত আৰু অলপমান এটা কথা আপোনালোকে জনাবচোন, আজি মোৰ লাইফত ফাৰ্ষ্ট টাইম এনেকুৱা ফিগাৰ দেখা পাইছোঁ, 60,000 একদম .00। মানে মইতো মাৰ্কেট অৰ্ডাৰতে এক্সিট মাৰিছিলোঁ, বাট এনেকুৱা এটা ফিগাৰ আহি গৈছে। চ' 60,000 ইজ মানে 60,000 যিটো নাম্বাৰ ন, এই 60 নাম্বাৰটো কোনোবাই যদি নিউমেৰলজি কিবা জানে জনাবচোন কমেণ্ট কৰিবলৈ, ইয়াৰ বিশেষত্ব কি। বাকী এছএলৰ প্ৰফিট বুকিং কৰিছোঁ, আৰু নিফটি এইটো মই পুটছ কিনি লৈ গৈছোঁ, চাওঁ কি হয়। বাকী কালি ফ্ৰাইডে হয়, চ' অলপমান ৰিট্ৰেচমেণ্ট আহিব মাৰ্কেটত। আৰু যদি উইকলিও যদি চাওঁ, উইকলি কিন্তু ধুনীয়া এডাল কেণ্ডেল বনাইছে। চ' কালি অলপমান ৰিট্ৰেচমেণ্ট লৈ নেক্সট সপ্তাহতো ওপৰলৈকে যাব পাৰে, বাট অলপমান ৰিট্ৰেচমেণ্ট আহিব পাৰে মাৰ্কেটত নিফটিত। বাট ৰিভাৰ্চেল যে হৈছে এইটো গম পায় এতিয়া, কাৰণ এইটো ছেকেণ্ড টাইম হয় শ্বৰ্টছৰ এনেকুৱা বিলাই হৈছে, ট্ৰেপ হৈছে। এবাৰ এইখিনিত শ্বৰ্টছৰ বিলাই নোহোৱা হৈছিল, এইটো 22,500 ওপৰ যাওঁতে। তাৰপিছতো সেইটো শ্বৰ্টছে হোল্ড কৰি আছিল হয়। তাৰপিছত আজি ছেকেণ্ড টাইম শ্বৰ্টছৰ এছেট দেখা হৈছে। চ' এতিয়া মানে কি হৈছে, বুলছ এণ্ড বিয়াৰ্ছ দুয়োটা they are equally strong enough to give a direction. So বোধহয় এইখিনি লেভেলতে প্ৰায় এপ্ৰিল মাহটো লৈ যাব পাৰে। এপ্ৰিল মাহত যদি ফাণ্ড আহে তেনেহ'লে ওপৰলৈকে উঠিব, বাট ক'ব নোৱাৰি এতিয়া। NAV এডজাষ্টমেণ্টৰ কাৰণেও আছে। আৰু এটা কথা, কালি 21st MSCI ৰিবেলেঞ্চ আছে, চ' সেইটো এটা পইণ্ট এটা ৰাখিব লগা আছে। থেংক ইউ।